প্রিয় শিক্ষার্থীসকল, আজি আমি আলোচনা করবলে লৈছো এটা বিশেষ বিষয়ের উপর। বিষয়টি হচ্ছে অসমৰ অর্থনৈতিক উন্নয়ন, ইয়ার সমস্যা আর সম্ভাবনা সমূহ। আর এই আলোচনায় আমার মাজত আছে গুৱাহাটী বিশ্ববিদ্যালয়ের অর্থনীতি বিভাগের প্রাক্তন মুরব্বী অধ্যাপক তথা আমার বিশ্ববিদ্যালয়ের কলাগুরু অধ্যাপক খুরশেদ আলম স্যার, আর আমার কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ের উপাচার্য শ্রীযুত সিনা বৰা স্যার। নমস্কার। হয় স্যার, মানে প্রথমে বৰা স্যার খুঁজব খুঁজছো যে অর্থনৈতিক উন্নয়ন বলে আসলে আমি কি বুঝো, বা ধরো অর্থনৈতিক উন্নয়নে কেনকা দিকবোৰ সামৰি লয়? অর্থনৈতিক উন্নয়ন বলে কলে আসলে সামগ্রিকভাবে এখন দেশের বা এখন এখন রাজ্যের মানে সামগ্রিক অর্থ সামাজিক উন্নয়নের কথাই কো। এতিয়া এখন দেশের বা যখন রাজ্যত রাস্তা পদূলি ভাল, মানুষ থাকিবলে ঘর দুয়ার ভাল, শিক্ষার ক্ষেত্রে আগবড়া, আমার স্বাস্থ্যর কারণে যথেষ্ট যথোপযোগ্য ব্যবস্থা আছে, সুস্বাস্থ্যর ব্যবস্থা, এনভায়রনমেন্টালি ভাল খোয়া পানির ব্যবস্থা আছে, মানুষের দুবেলা দুসাজ ভালকে খাব পারে, তেনেকুৱা ধরনের যদি এটা এটা পরিবেশ এটা হয়, তেনেকুৱা এটা অবস্থাক আমি সাধারণত উন্নয়নের একটা দিক বলে আমি কব পাৰোঁ। কিন্তু এই সকলবিলাক বস্তু সামৰি কোনটো দিশৰ কাৰণে আমি অর্থনৈতিক উন্নয়ন হোৱা বুলি কওঁ, সামগ্রিকভাবে কবলৈ অসুবিধা হওয়ার কারণে সাধারণত আমি গড়মুড়ি আয় আমি গড়মুড়ি আয়টোকে মাপ কাটে বলে আমি কওঁ। আর সেই গড়মুড়ি আয়ের উপরে ভিত্তি করিয়ে এখন দেশ উন্নয়নশীল দেশ, অনুন্নত দেশ বা পিছ পড়ি থাকা দেশ হিসাবে আমি তার মানদণ্ড নির্ণয় করব পারো। ঠিক তেনেদরে ধরো আমি যদি রাষ্ট্রীয় প্রেক্ষাপটত চাও, যে ভারতবর্ষের বাকি রাজ্যের তুলনাত মানে জনমুড়ি আয় বা গড়মুড়ি আয় কেনকা, সেইটো চাই পেলাই আমি কব পাৰো নহয় যে অসমখন আসলে যেটো বর্তমান পরিস্থিতি বা যেটো অবস্থা অর্থনৈতিক অবস্থা সেইটো আমি জনমুড়ি আয়ের লগত সাধারণত তুলনা করলে দেখা পাও। আর এটা কথা কব লাগিব যে অন্যান্য রাষ্ট্র রাজ্যের দরে অসমও আগবাড়ি গৈছে অর্থনৈতিকভাবে, কিন্তু যেটো রেটত আগবাড়ি যাব লাগিছিল সেই রেটত বাকি রাজ্যের তুলনাত অসমখন আগবাড়ি যাব পৰা নাই। ইয়ার কারণ সমূহ আমি পিছত আলোচনা করব পাৰিম। কিন্তু এটা কথা আকৌ মই কৈ থব খুজিছো, আমার স্বাধীনতা পোৱাৰ পিছতে 1950-51 চনত যেটো অসমৰ গড়মুড়ি আয় আছিল সেই গড়মুড়ি ৰাজ্যিক গড়মুড়ি আয়টো ভাৰতৰ গড়মুড়ি আয়তকৈ ভাৰতবৰ্ষৰ গড়মুড়ি আয়তকৈ অধিক আছিল, বেছি আছিল। কিন্তু কালক্রমত যেতিয়া অসমৰ বিভিন্ন পৰিকল্পনাতে কওক, ভাৰতবৰ্ষৰ বিভিন্ন পৰিকল্পনাতে কওক, যিদৰে ভাৰতৰ বাকীবিলাক ৰাজ্য আগবাঢ়ি গৈছে, অসমো আগবাঢ়ি গৈছে, মই নাইজো বুলি কোৱা নাই, কিন্তু ইয়া গড়মুড়ি আয় লাহে লাহে যেটো ভাৰতৰ লগত আগৰ অসমৰ বেছি আছিল, লাহে লাহে অসমৰ গড়মুড়ি আয় ভাৰতবৰ্ষতকৈ কমি আহিল, ভাৰতবৰ্ষৰ তুলনাত যেটো এভাৰেজ, আৰু কমি আহি এতিয়া এনেকুৱা এটা অৱস্থা হৈছে যে অসমৰ গড়মুড়ি আয় ভাৰতবৰ্ষৰ গড়মুড়ি আয়ৰ প্ৰায় 75%, গতিকে আমাৰ গড়মুড়ি আয় যথেষ্ট কমি আহিছে। আৰু আমি যদি চাওঁ যে এই যিটো গড়মুড়ি আয়ৰ কথা কওঁতে, যে আমি উত্তৰ পূৰ্বাঞ্চলৰ যিকেইখন ৰাজ্য আছে অসমৰ লগতে ত্ৰিপুৰা বা ছিকিম বা মিজোৰাম এইবিলাকৰ লগত যদি আমি তুলনা কৰিব চাওঁ, তেতিয়া আমি দেখা পাম যে যোৱা বছৰ 2010-11 চনত অসমৰ গড়মুড়ি আয় প্ৰায় অন্য ৰাজ্যৰ তুলনাত যথেষ্ট কম আছিল। আৰু বোধ কৰোঁ মণিপুৰৰ বাহিৰে বাকী সকলোখিনি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ গড়মুড়ি আয় অসমতকৈ বেছি আছিল, সেই এটা অৱস্থা অসমৰ হৈছে। মই এইটোৱে ক'ব খুজিছোঁ যে জনমুড়ি আয় যে কম হোৱাৰ কাৰণ আমাৰ যে ৰেট অফ গ্ৰ'থ যিটো বৃদ্ধিৰ হাৰ এইটো সৰ্বভাৰততকৈ যথেষ্ট কম, আৰু অন্যান্য আগবঢ়া ৰাষ্ট্ৰ অন্যান্য আগবঢ়া যিবিলাক ৰাজ্য আছে যেনেকৈ পাঞ্জাব, গুজৰাট, হাৰিয়ানা, মহাৰাষ্ট্ৰ এইবিলাকৰ যিবিলাক আয় ৰাজ্যিক আয় বৃদ্ধিৰ হাৰটো আমাৰ অসমতকৈ বেছি, আৰু সেইটো এটা ডাঙৰ কাৰণ। যে আৰু এটা কাৰণ হৈছে, এইটো হৈছে আমাৰ জনসংখ্যা বৃদ্ধি, তাৰ কাৰণ জন্মৰি আয়ৰ লগত ৰাজ্যিক আয় আৰু জনসংখ্যা বৃদ্ধি এই দুটাই জড়িত হৈ আছে। যদি জনসংখ্যা আমাৰ কম হ'লহেঁতেন তেনেহ'লে জন্মৰি আয় হয়তো বেছি হ'লহেঁতেন, কিন্তু দুৰ্ভাগ্যবশতঃ আমাৰ জন্মৰি আয় কম হওয়ার এইটো এটা কারণ যে আমার মানে জনসংখ্যার বৃদ্ধির হার যথেষ্ট বেশি। না স্যার, আপনি জনম যেহেতু আমরা রাজ্যিক আয়ের কথা কইছে, যেটা বৃদ্ধিত যেটো আয় বর্ধিত আয় যেটা আমি রেট অফ গ্রোথ বলে কোঁ, অসমৰ যেটো রেট অফ গ্রোথ আজি কিছুদিনে ভৰি আছে
এইটো সৰ্বভাৰতীয় ৰেটতকৈ যথেষ্ট কম। ছাৰে যিটো কথা কৈছে সৰ্বভাৰতীয় ৰেটটো প্ৰায় 9%, অসমৰ ৰেটটো প্ৰায় 6%। যোৱা বছৰ বিহাৰৰ যিটো ৰেট অফ গ্ৰ'থ আৰু সেই ৰেট অফ যিটো বৰ্ধিত হাৰ ভাৰতবৰ্ষৰ সকলো ৰাজ্যতকৈ অধিক, আনকি গুজৰাটতকৈও অধিক। যোৱা বছৰ বিহাৰ ৰাজ্যখনৰ যিটো তেওঁলোকৰ ৰাজ্যিক আয় যিটো গ্ৰ'থ ৰেট, যিটো বৰ্ধিত আয়, সেইটো আছিলে হাৰ আছিলে 11%, আৰু গুজৰাটতকৈও বেছি। গতিকে ইয়াৰ আমি কাৰণ পিছত আমি পুনৰ আলোচনা কৰিম। কাৰণ হৈছে কি, তাৰ এটা কথা ক'ব লাগিব, তাৰ গভৰ্ণেঞ্চটো ভাল হোৱাৰ কাৰণে বোধ কৰোঁ তেওঁলোকৰ যিটো বৰ্ধিত আয় হাৰটো যথেষ্ট বৃদ্ধি হৈছে। ভাবে মই ভাবোঁ যে আমাৰ যিটো ৰেট অফ গ্ৰ'থ অন্য তুলনাত যথেষ্ট কম, আৰু কম হোৱাৰ কাৰণ এটাটো মই ক'লোঁ যে গভৰ্ণেঞ্চৰ কথা হ'ব পাৰে। দ্বিতীয় কথা হৈছে কি, যে ইয়াতে আমাৰ যিটো ৰাজ্যখনত কিছুদিনৰ পৰা যি 20-25 বছৰে ল এণ্ড অৰ্ডাৰ যিটো সমস্যা হৈ আছে, যিটো ইনচাৰ্জেঞ্চিৰ কাৰণে হৈ আছে, সেইকাৰণে বাহিৰৰ যিটো ইনভেষ্টমেণ্টটো ইয়ালৈ খুব কম সংখ্যক আহিছে। আৰু FDI বুলি আমি যিটো কওঁ, ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট, অসমত সমূলি নাই। গতিকে সেইটো এটা কাৰণ যে আমাৰ যিটো ইনভেষ্টমেণ্ট হ'ব লাগিছিলে ইয়াত বিভিন্ন ছেক্টৰত, সেই ইনভেষ্টমেণ্টটো হোৱা নাই। সেইটো এটা আমাৰ শ্ল' ৰেট অফ গ্ৰ'থৰ এটা কাৰণ। ইয়াৰ উপৰি আৰু এটা কথা ক'ব পৰা যায়, সেইটো হৈছে ফ্লাইট অফ কেপিটেল। তাৰ কাৰণে যে সন্ত্ৰাসবাদৰ কথা কোৱা হৈছে, আইন শৃংখলা আৰু কোনো পৰিৱেশ নাই, বহুত দিন ধৰি নাছিল, এতিয়া বহুত ভাল হৈছে অৱশ্যে, কিন্তু বহুত দিন তেনেধৰণৰ নাছিল। আৰু ভয় সন্ত্ৰাসৰ মাজত যিবিলাক বিনিয়োগকাৰী, বাহিৰৰ বিনিয়োগকাৰীবিলাকে আহিবলৈ ভয় কৰিছিল, আৰু ইয়াৰ যিবিলাক বিজনেছমেন, ব্যৱসায়ী বা ইণ্ডাষ্ট্ৰিয়েলিষ্ট, উদ্যোগপতি, তেওঁলোকে যিখিনি আয় অৰ্জন কৰিছে হয়তো ইয়াতে ইনভেষ্ট কৰিলে হয়, কিন্তু আইন শৃংখলাৰ পৰিৱেশৰ কাৰণে তেওঁলোকে হয়তো ইয়াৰ পৰা মূলধন অন্য জেগালৈ লৈ গৈছে, তেওঁলোকৰ নিজৰ ৰাজ্যতে হওক বা অন্য অন্য ৰাজ্যত য'ত ভাল পৰিৱেশ আছে, মানে বিনিয়োগ কৰাৰ কাৰণে। আৰু সৰ্বসাধাৰণতে ছাৰ আমি যিটো কথা কওঁ, যে যিটো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল আন্তঃগাঁথনিৰ যিটো সুবিধা অসমত হৈছে, মই নহয় বুলি নকওঁ, ভাল ৰাস্তা পদূলি হৈছে, গাঁৱে ভূঞে ৰাস্তা পদূলি হৈছে, ৰেলৰ যোগাযোগ ভাল হৈছে, কমিউনিকেশ্যন ভাল হৈছে, কিন্তু যে এটা ভাল ইনভেষ্টমেণ্ট যিটো এনভাইৰনমেণ্ট বুলি আমি কওঁ, সেই এনভাইৰনমেণ্টটো গ্ৰ'থ পৰিৱেশটো কাৰণে যথেষ্ট পৰ্যায়ৰ এতিয়াও মই ভাবোঁ যে ইনফ্ৰাষ্ট্ৰাকচাৰ যে আন্তঃগাঁথনি আমাৰ হোৱা নাই, যদি আন্তঃগাঁথনি যদি আমি ইম্প্ৰুভ কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ। আন্তঃগাঁথনিৰ ক্ষেত্ৰততো কোৱা যায় দুটা প্ৰধান, মানে আন্তঃগাঁথনিক যিটো ইনগ্ৰেডিয়েণ্ট, এটা হৈছে বিদ্যুত, বিদ্যুৎ বা বিজুলী উৎপাদন। বিজুলী উৎপাদনৰ ক্ষেত্ৰত আমি যথেষ্ট পিছপৰা, এতিয়াও আমাৰ প্ৰয়োজনতকৈ আমাৰ বিদ্যুৎ উৎপাদন যথেষ্ট কম। আমাৰ সাধাৰণ যিবিলাক কনজিউমাৰ, যিবিলাক আমি ব্যৱহাৰকাৰী, তেওঁলোকে বিদ্যুৎ ভালকৈ নাপায়, আৰু ইণ্ডাষ্ট্ৰিৰ কাৰণে তো সাংঘাতিক ক্ষতিকাৰক হৈছে আমাৰ বিদ্যুৎ উৎপাদন কম হোৱাৰ কাৰণে। আৰু ৰাস্তা পদূলি, ৰাস্তা আমিতো নিজে দেখা পাই আছোঁ যে আমাৰ ইয়াতে বিভিন্ন কাৰণে মানে ৰাস্তা বনোৱাৰ যিটো গতি যথেষ্ট মন্থৰ, যে এই যে ফ'ৰ লেন হাইৱে কিমান দিন ধৰি ইয়াতে আৰম্ভ কৰা হৈছে, কিন্তু এতিয়ালৈকে শেষ হোৱা নাই, আৰু কেতিয়া যে শেষ হ'ব তাৰ কোনো ঠিক নাই। কিন্তু এইবিলাক অন্য ৰাষ্ট্ৰ, অন্য ৰাজ্যত তেনেকুৱা নাই। আমাৰ এই অল্টাৰনেটিভ ব্ৰিজ, যিটো চৰাইঘাটৰ অল্টাৰনেটিভ ব্ৰিজ, ব্ৰহ্মপুত্ৰ ব্ৰিজ বনোৱা হৈ আছে, কিন্তু তেওঁলোকৰ মানে উন্নতি, তেওঁলোকৰ যিটো লাহে লাহে অগ্ৰগতি যথেষ্ট হতাশাজনক বুলি মই ভাবোঁ আৰু কি। এইটো এটা ডাঙৰ কাৰণ। আৰু লামডিঙৰ পৰা বদুপুৰলৈকে যিবিলাক ৰেল ষ্টেচন, ৰেল লাইন যিবিলাক বনোৱাৰ কথা আছে, ব্ৰডগজ, সেইটো সন্ত্ৰাসবাদীৰ কাৰণে বা সেই আইন শৃংখলা প্ৰতিকূল পৰিস্থিতিৰ কাৰণে সেইটো বহুত দেৰি হৈ গৈছে। গতিকে এইবিলাকৰ কাৰণেও হয়তো আমাৰ যিটো আন্তঃগাঁথনিৰ কথা কৈছে ডক্টৰ বৰুৱাই, সেইটো এটা মানে ডাঙৰ কাৰণ। এইটো এটা আমাৰ হয়তো কাকো বিশেষকৈ দোষ দিয়া নাযায়, কিন্তু আমাৰ ইয়াতে চামৰ ৰাজাৰ কামৰ যিটো সংস্কৃতি বা ৱাৰ্ক কালচাৰটো যথেষ্ট কম, আৰু ঠিকাদাৰ বা কণ্ট্ৰেক্টৰসকলেও মানে ঠিক উপযুক্ত সময়ত তেওঁলোকে মানে ভালকৈ কাম ইয়াতে কৰিব নোৱাৰে। ছাৰ, ইয়াতে মই আৰু এটা কথা কওঁ, আমি যেতিয়া এখন দেশৰ উন্নয়নৰ বা এখন ৰাজ্যৰ উন্নয়নৰ কথা কওঁ, আমি সাধাৰণতে কওঁ যে গ্ৰ'থ উইথ ইকুইটেবল ডিষ্ট্ৰিবিউচন। কিন্তু অসমৰ ক্ষেত্ৰতো আমি দেখা পাওঁ, বা অন্য ৰাষ্ট্ৰতো আছে, বিহাৰ টিহাৰটো ইকুইটেবল ডিষ্ট্ৰিবিউচনটো খুব কম, ঠিক অসমতো ইকুইটেবল ডিষ্ট্ৰিবিউচনৰ এটা প্ৰব্লেম এইকাৰণে আছে বুলি কওঁ, যে ইকুইটেবল ডিষ্ট্ৰিবিউচন হ'লে আমাৰ যিটো পভাৰ্টি, সেই পভাৰ্টি লেভেলটো কম হ'লহেঁতেন। কিন্তু পৰাপক্ষে আমি দেখা পাইছোঁ যে আমাৰ পভাৰ্টি লেভেলটো
যে অল ইন্ডিয়া লেভেলতকে বৰ বেছি কম নহয় আৰু কিছু কিছু বিশেষকৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি ৰাজ্য আছে মেঘালয় কওঁ অৰুণাচলে কওঁ বা মিজোৰামৰ কথাই কওঁ তেওঁলোকৰ তুলনাত অসমৰ পভাৰ্টি লেভেলটো মই ভাবোঁ বৰ কম নহয় আৰু এইটো কথা হ'ব পাৰে যে আমাৰ যিটো ডিষ্ট্ৰিবিউচন অফ দি ফ্ৰুটছ অফ ডেভেলপমেণ্ট সেইটো ইকুইটেবলি হোৱা নাই আৰু আমি এতিয়া দেখি আছোঁ চকুৰ আগতে দেখি আছোঁ যে কিছুমান জেগা গ্ৰ' কৰিছে কিছুমান মানুহৰ উপাৰ্জন বাঢ়িছে কেনেকৈ বাঢ়িছে কি হৈছে এইটো আচলতে ইকনমিটোত কিমান কণ্ট্ৰিবিউট কৰিছে উই হেভ ছিৰিয়াছ ডাউট এবাউট ইট গতিকে তেনেকুৱা ধৰণৰ কথাও আছে ডেভেলপমেণ্টৰ লগত ক্ষেত্ৰত এই বিহাৰৰ কথা যে কোৱা হৈছে মোৰ ধাৰণে প্ৰশাসনিক বা এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল যদি থাকিল হয় আৰু যদি দুৰ্নীতি ভালকে মানে কণ্ট্ৰল কৰিব পৰা গ'ল হয় তেনেহ'লে মোৰ ধাৰণা যে এনেধৰণৰ যে আই মিন ইকুইটেবল ডিষ্ট্ৰিবিউচন অফ ইনকাম তেনেহ'লে ভালেখিনি হ'লহেঁতেন আমাৰ ইয়াতে ইকুইটেবল ডিষ্ট্ৰিবিউচনৰ কাৰণে বা দাৰিদ্ৰ দূৰীকৰণৰ কাৰণে এইটো বিষয়ে আমি ওচৰ পিছত আৰু আলোচনা কৰিম বহুত ধৰণৰ হেৰি আঁচনি লোৱা হৈছে বা তেনেধৰণৰ হেৰি কৰা কাৰ্যকৰী কৰা হৈ আছে কিন্তু তেওঁলোকৰ ফল সাধাৰণতে টাৰ্গেট গ্ৰুপ যিবিলাক মানে দৰিদ্ৰ মানুহৰ কাৰণে তেওঁলোকে বহুতে পোৱা নাই এইটো বৰ দুৰ্ভাগ্যজনক কথা আমি ইতিমধ্যে অৰ্থনৈতিক অসমৰ অৰ্থনৈতিক উন্নয়নৰ সমস্যাৰ সম্ভাৱনা সম্বন্ধে বিভিন্ন কথা আলোচনা কৰিলোঁ এতিয়া কৃষিখণ্ডৰ বিষয়ে অৰ্থনৈতিক বুলি ক'লে আমি কৃষিখণ্ড আছে উদ্যোগ খণ্ড আছে গতিকে কৃষি আৰু উদ্যোগ খণ্ডৰ বিষয়ে অলপ বিশেষভাৱে ক'বলৈ মই আলোচনাক অনুৰোধ কৰিলোঁ কৃষিখণ্ড সঁচাকৈ ক'বলৈ গ'লে আমাৰ ভাৰতৰ ক্ষেত্ৰতে একেটা কথাই হয় আৰু পাৰ্টিকুলাৰলি অসমৰ ক্ষেত্ৰত আৰু বেছিকৈ খাত সেইটো হৈছে কৃষিখণ্ড আমাৰ অৰ্থনীতিত এটা ডাঙৰ ভূমিকা পালন কৰে তাৰ কাৰণ হৈছে যে আমাৰ এতিয়াও যে 60 বছৰ পাৰ হৈ গ'ল আমাৰ অৰ্থনৈতিক পৰিকল্পনা গ্ৰহণ কৰাত আৰু বহুতো আই মিন আঁচনি প্ৰগ্ৰাম এইবিলাক কাৰ্যকৰী কৰা হৈছে তথাপিও এতিয়াও কৃষিৰ ওপৰত নিৰ্ভৰশীলতা বৰ বেছি কমা নাই কাৰণ এতিয়াও 2/3 মানুহ শ্ৰমজীৱী মানুহ এতিয়াও গ্ৰামাঞ্চলত মানে কৃষিৰ ওপৰতে নিৰ্ভৰশীল তাৰোপৰি আৰু 3/4 মানুহ প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেওঁলোকে কৃষিৰ ওপৰতে তেওঁলোকৰ আয় নিৰ্ভৰ কৰে কৃষিয়ে হৈছে তেওঁলোকৰ আয়ৰ উৎস গতিকে তাতে দেখা যায় যে কৃষিৰ যথেষ্ট অৰ্থনৈতিক উন্নয়ন আছে আৰু তাৰ পাছত আমি এতিয়াও দেখা গৈছে যে 60 বছৰ অৰ্থনৈতিক পৰিকল্পনা অৰ্থনৈতিক উন্নয়নৰ কাৰণে পৰিকল্পনা গ্ৰহণ কৰাৰ পিছতো আমাৰ এতিয়াও কৃষিৰ যিটো অৱদান মানে ৰাজ্যিক আয়ৰ সৃষ্টিত সেই অৱদান কিন্তু খুব বৰ বেছি কমা নাই কিছু কমিছে কিন্তু যিমানখিনি কমিব লাগে অৰ্থনৈতিক উন্নয়ন সংগঠিত কৰিবৰ কাৰণে সেই ইমানখিনি কমানে এতিয়াও প্ৰায় 30% যে ৰাজ্যিক আয় কৃষিৰ পৰা আহে গতিকে কৃষিখণ্ডৰ যদি উন্নতি নহয় কৃষি উন্নয়ন যদি নহয় তেনেহ'লে আমাৰ অৰ্থনৈতিক উন্নয়ন সুদূৰ পৰাহত হ'ব তাৰ কাৰণ এইটো ক্ষেত্ৰত দেখা যায় যে কৃষি যে বিভিন্ন কাৰণে হওক কৃষি আমাৰ যিমানখিনি উন্নয়ন হ'ব লাগিছিল ইমানখিনি অৰ্থনৈতিক উন্নয়ন হোৱা নাই তাৰ কাৰণে বহুত ধৰণৰ মানে বিষয় আছে কাৰণ আছে এই কাৰণবিলাক আমি থূলমূলকৈ অলপ সংক্ষেপে আমি আলোচনা কৰিম আৰু তাৰ প্ৰথমে আমি মই ক'ব খুজিছোঁ যে আমাৰ কৃষিখণ্ডৰ যে যিবিলাক উৎপাদিকা শক্তি যে প্ৰডাক্টিভিটি বুলি কয় মানে 1 হেক্টৰ খেতি মাটিত কিমান উৎপাদন হয় এইটো যদি আমি মানে অলপ তেনেহ'লে বুজা যে কৃষিখণ্ড আমি কিমান পিছপৰি আছোঁ তাৰ কাৰণ প্ৰডাক্টিভিটি যদি বেছি নহয় প্ৰডাক্টিভিটি হৈছে কৃষিখণ্ডৰ কৃষি উন্নয়নৰ প্ৰধান মাপকাঠি এইটো ক্ষেত্ৰত মই মানে হেৰি ক'ব খুজিছোঁ যে আমাৰ উৎপাদিত শক্তি যদি আমাৰ ধানেই হৈছে একমাত্ৰ আমাৰ প্ৰধান খাদ্যশস্য আৰু আমাৰ ধানেই হৈছে কৃষিৰ প্ৰধান আই মিন শস্য যিটো উৎপাদন কৰা হয় তে তাৰ যদি আমি প্ৰডাক্টিভিটি লওঁ মানে 1 হেক্টৰ মাটিত কিমান কেজি উৎপাদন হয় তেনেহ'লে আমি বুজা যাব যে আমি কিমান পিছপৰি আছোঁ অসমত আমি কৃষিখণ্ড কিমান পিছপৰি আছে যে মই বৰ বেছি নাযাওঁ কিন্তু 2000 যিটো আমাৰ পৰিসংখ্যা যিটো আমি পাইছোঁ 2003-2004 কালচোৱাত দেখা যায় যে অসমৰ প্ৰডাক্টিভিটি ৰাইচ প্ৰডাক্টিভিটি হৈছে 1,537 কেজি প্ৰতি হেক্টৰত আৰু এইটো সৰ্বভাৰতত মানে অল ইণ্ডিয়া লেভেলত যদি আমি দেখা পাওঁ এইটো হৈছে 2,740 আৰু যদি পাঞ্জাৱৰ ক্ষেত্ৰত দেখা যায় এইটো আৰু বেছি 3,694 আৰু এইটো যদি হাৰিয়ানাত অকণমান কম কিন্তু হ'লেও অসমতকৈ বহুত বেছি
এটা 2,749 আর অন্ধ্রপ্রদেশ তো কম নয়, অন্ধ্রপ্রদেশ তো হচ্ছে 2,530 কেজি। গতিকে দেখা যায় যে এইবিলাক অর্থ কৃষি ক্ষেত্রত যথেষ্ট উন্নত দেখো রাজ্যৰ তুলনাত অসমৰ প্ৰডাক্টিভিটি পেডিৰ ক্ষেত্ৰত আমি যথেষ্ট পিছপৰি আছোঁ। আৰু এইটো সূচায় যে আমি কৃষি ক্ষেত্ৰত যথেষ্ট পিছপৰা, এইটোৱে আমাৰ যথেষ্ট উন্নয়ন হোৱা নাই। আৰু উন্নয়ন হ'ব কাৰণে আমি ভালেখিনি বহুত ধৰণৰ হেৰি ল'ব লাগিব। এইটো ক্ষেত্ৰত মই প্ৰথমে আৰম্ভণি মই কৰিব খুজিছোঁ, তাৰপিছত মই আশা কৰোঁ যে আমাৰ প্ৰফেচাৰ বৰুৱা মোৰ লগত আছে, তেওঁ মানে এইটো ক্ষেত্ৰত অংশগ্ৰহণ কৰিব যে কি কাৰণে আমাৰ হোৱা নাই। অসমৰ কিছুমান ইনহেৰেণ্ট কিছুমান প্ৰব্লেম আছে, এটা প্ৰাকৃতিক প্ৰব্লেম আমি জানো যে বানপানী সঁচাকৈ বানপানী হ'লে আমাৰ বানপানীৰ সমস্যা দিনে দিনক দিনে বাঢ়ি আছে। বানপানী গৰাখহনীয়া এটা বানপানী হ'লে আপোনালোকে জানে যে হাজাৰ হাজাৰ মানে হেক্টৰ শস্যভূমি তেওঁলোকে ধ্বংস হৈ যায়, বহুত ধৰণৰ ক্ষতি হয় আৰু কি। প্ৰায় গড়ে যদি দেখা যায় যে বছৰি প্ৰায় বানপানী হ'লে 300 কোটি টকাৰ শস্য আৰু অন্যান্য সম্পদৰ ক্ষতি হয় গৰ্ভদিয়া। আচ্ছা, আৰু এটা ডাঙৰ কথা হৈছে কি যে তৃতীয় পৰিকল্পনা কালচোৱাত আমি জানো যে মডাৰ্ণ ষ্ট্ৰেটেজি অফ কাল্টিভেশ্যন, যে আধুনিক পদ্ধতি যে খেতি কৰা সেইটো বুলি কয় গ্ৰীণ ৰেভলিউশ্যন। গ্ৰীণ ৰেভলিউশ্যন কেতিয়াবাই পঞ্জাৱ হাৰিয়ানা বা অন্য ৰাজ্যত কেতিয়াবাই তেওঁলোকে সফল কাম হৈছে আৰু তেওঁলোকে তাৰ কাৰণে প্ৰডাক্টিভিটি যথেষ্ট বঢ়াব পাৰিছে। কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত আমি বোলে ইন্ট্ৰডিউচ কৰা হৈছে ঠিকে, আমি ইয়াতে গ্ৰহণ কৰিছোঁ, কিন্তু বেছি পৰিমাণ হোৱা নাই, যাৰ ফলত মই দুই এটা ষ্টেটিষ্টিক্সৰ পৰা আপোনালোকে বুজি পাব আৰু কি। এইটো হৈছে জলসিঞ্চন, এইটো এটা সাংঘাতিক দৰকাৰ। বহুতে ভাবে যে অসমত মানে বৰষুণ বেছি হয় কাৰণে বানপানী হয়, বৰষুণ হয় কাৰণে জল, এইটো নহয়। জলসিঞ্চনটো দৰকাৰ, তাৰ কাৰণ বানপানীটো ক্ষতিহে কৰে আৰু বৰষুণৰ কোনো ধৰণৰ নিয়ম নাই, তেওঁলোকে যেতিয়া দৰকাৰ নাই তেতিয়া আহে, যেতিয়া দৰকাৰ আছে তেতিয়া নাহে। গতিকে জলসিঞ্চনৰ দৰকাৰ, কিন্তু এতিয়াও খেতি মাটিৰ মানে মুঠ খেতি মাটিৰ অসমত মাত্ৰ 20% জলসিঞ্চন হৈ আছে, তেতিয়া বোধহয় কিন্তু ভাৰতৰ ক্ষেত্ৰত এটা বহুত বেছি। আৰু এটা কথা হৈছে যে কনজামশ্যন অফ আমি ফাৰ্টিলাইজাৰ, ৰাসায়নিক সাৰ সাংঘাতিক দৰকাৰ এই আপোনাৰ এই মডাৰ্ণ যিটো পদ্ধতি ল'ব কাৰণে, কিন্তু এই ফাৰ্টিলাইজাৰ ব্যৱহাৰো অসমত যথেষ্ট সীমিত। এইটো হৈছে মাত্ৰ 12 কেজি এক হেক্টৰ মাটিত, মাত্ৰ 12 কেজি প্ৰতি হেক্টৰ মাটিত মাত্ৰ 12 কেজি ফাৰ্টিলাইজাৰহে দিয়া হয়। ভাৰতৰ ক্ষেত্ৰত এইটো আকৌ মানে 75 কেজি, মই অৱশ্যে পাঞ্জাৱ আৰু হাৰিয়ানাত এইবিলাক দিয়া নাই, তাৰ কাৰণে এইটো সময়ৰ অভাৱত। আচ্ছা, আৰু এটা হয় হাই ইল্ডিং ভেৰাইটি অফ চিডছ, উচ্চ উৎপাদনক্ষম মানে যিবিলাক হচ, আচ্ছা এইবিলাকৰ ব্যৱহাৰ সাংঘাতিক দৰকাৰ। কিন্তু এইবিলাকো এটা পাৰ্ট অফ ইনপুটছ যিখিনি দৰকাৰ আপোনাৰ মডাৰ্ণিক, তাতে মুঠ খেতিপথাৰত মাত্ৰ 50% সেই হাইলিং ভেৰাইটি অফ চিডছ ব্যৱহাৰ কৰা হয়, আৰু আনহাতে ভাৰতৰ ক্ষেত্ৰত এইটো 75%। তাৰপিছত আৰু এটা কথা যে পুৰণি কলীয়া কৃষি পদ্ধতি, এতিয়াও আমি গৰুৱে টনা এই লাঙল ব্যৱহাৰ কৰোঁ, তাৰপিছত সেই আগৰ সা সঁজুলি এইবিলাক এতিয়াও ব্যৱহাৰ কৰি আছে, খেতি চপাবৰ কাৰণে এতিয়াও এই কাঁচিৰ ব্যৱহাৰ হৈ আছে, এইবিলাক হ'লে কেনেধৰণৰ হ'ব আজি আধুনিক কেতিয়াও হ'ব নোৱাৰে। আজিকালি কিমান ধুনীয়া মেকানাইজেশ্যন হৈছে, বহুত ধৰণৰ মেচিন ওলাইছে যিবিলাক খুব সোনকালে আৰু খুব ভালকৈ নিয়াৰিকৈ সাধাৰণতে এইবিলাক কৃষি কাৰণে যিখিনি এতিয়া ভাস্কৰ সময়ে কৈছিলে যে আমাৰ অসমৰ সম্ভাৱনাটো কি হ'ব, এতিয়া ধৰক কৃষি ক্ষেত্ৰত যে যিটো কৃষিয়ে আমাৰ ইকনমিটো আগবঢ়াই নিব পৰা নাই, গতিকে আমি যদি দেখোঁ যে এখন দেশৰ বা এখন ৰাজ্যৰ অৰ্থনীতিটো আগবঢ়াই নিবৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল যিটো ছেক্টৰ আমি ছেকেণ্ডেৰী ছেক্টৰ বুলি কওঁ আৰু যিটো আমাৰ সেৱা ছাৰ্ভিছ ছেক্টৰ, সেই দুটাই কণ্ট্ৰিবিউট কৰিব লাগিব। আৰু কিন্তু আমি দেখিছোঁ অসমৰ ক্ষেত্ৰত সেৱা ছেক্টৰৰ কণ্ট্ৰিবিউশ্যন যথেষ্ট আছে, প্ৰায় 50% সেৱা ছেক্টৰে আগবঢ়ায়, কিন্তু আমাৰ যিটো উদ্যোগিক ক্ষেত্ৰ আমি যিটো ছেকেণ্ডেৰী ছেক্টৰ বুলি কওঁ ই কেৱল 20% মানে কণ্ট্ৰিবিউশ্যন অসমৰ ইকনমিটোলৈ দিছে। গতিকে যদি অসমৰ ইকনমিটোৰ যদি উদ্যোগ ক্ষেত্ৰ যদি আৰু বেছি কণ্ট্ৰিবিউশ্যন দিব নোৱাৰে, যদি আৰু যদি যাৰ ইনকম
বা আমাৰ উপার্জন বৃদ্ধি যদি সহায় কৰিব নোৱাৰে তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ যিটো সম্ভাৱনাৰ কথা কৈ আছো কেৱল আমি সেৱা চেক্টৰৰ ওপৰতে নিৰ্ভৰ কৰি আমি সম্ভাৱনাটো আমি প্ৰতিফলন কৰিব নোৱাৰিম সেইকাৰণে অসমৰ ভৱিষ্যতৰ কথা চিন্তা কৰি যে উদ্যোগ ক্ষেত্ৰই উদ্যোগ আমি যদি ইণ্ডাষ্ট্ৰিয়েল চেক্টৰ বুলি কওঁ তাৰ লগতে কনষ্ট্ৰাকশ্যনৰ কথা আহিব পাৱাৰ চেক্টৰৰ কথা আহিব এইখিনি যদি আমি উন্নতি কৰিব নোৱাৰোঁ মই ভাবোঁ যে অসমৰ যিটো অৰ্থনৈতিক উন্নয়ন যথেষ্ট শ্ল' হ'ব হেৰি হ'ব আৰু ভৱিষ্যতলৈ আমি যিটো অসমৰ এটা টাৰ্গেট কৰি লৈছোঁ অসমৰ এটা উদ্দেশ্য কৰি লৈছোঁ যে ভাৰতৰ লগত যিটো আমাৰ পাৰ কেপিটা ইনকামৰ যিটো ব্যৱধান আছে ব্যৱধানটো কমাই আনিব লাগিব আৰু কমাই আনিবলগীয়া হ'লে মই ভাবোঁ যে কৃষিৰ লগতে আমাৰ যিটো উদ্যোগিক ক্ষেত্ৰ আৰু টাৰ্চাৰী চেক্টৰ যথেষ্ট জুৰিব লাগিব আৰু এই দুটা চেক্টৰে আমাৰ অসমৰ মানে যিটো আমাৰ আয় আয় বৃদ্ধি কৰিব পাৰিব লাগিব এতিয়া ধৰক আমাৰ এসময়ত মানে কৃষি ভিত্তিক উদ্যোগ বুলি ক'লে চাহ এটা আমাৰ ৰাজ্যসভা এটা গুৰুত্বপূৰ্ণ উদ্যোগ ঠিক তেনেকৈ এসময়ত পেট্ৰলিয়ামটো অসমত এটা ভাল এটা উদ্যোগ এটা আছিলে নহয় কিন্তু পাছলৈ আমি সেই মানে যি ধাৰা আছিল সেইটো কিয় ধৰি ৰাখিব নোৱাৰিলোঁ আপুনি কি ভাবে এইটো কথা ছাৰে কিবা ক'ব নেকি নাই এইটোতো অতি দুখৰ কথা যে অসমত যে এটা খুব ভাল কথা যে আমি মানে গৰ্ব কৰিব পাৰোঁ যেতিয়া অন্য অন্য ৰাজ্যত মানে যেতিয়া উদ্যোগীকৰণ আৰম্ভ হোৱাই নাই ব্ৰিটিছ শাসন মানে যেতিয়া আৰম্ভ হ'ল অসমত অসমত আৰম্ভ হ'ল তেতিয়াই মানে ঊনবিংশ শতাব্দীৰ প্ৰথম চোৱাতে তেতিয়া আমাৰ আধুনিক আৰু মডাৰ্ণ লাৰ্জ স্কেল ইণ্ডাষ্ট্ৰি যেনেকুৱা চাহ উদ্যোগ তাৰপিছত তেল উদ্যোগ এইবিলাক মানে প্ৰথম আৰম্ভ হৈছিল কিন্তু দুৰ্ভাগ্যবশতঃ যে ঔপনিৱেশিক চৰকাৰে তেওঁলোকৰ আচল উদ্দেশ্য আছিল যিখিনি ৰিচোৰ্চেছ এক্সপ্লয়ট কৰি তেওঁলোকৰ প্ৰফিট মেক্সিমাইজেশ্যন কৰি তেওঁলোকৰ নিজৰ দেশত লৈ যোৱা সেইকাৰণে তেওঁলোকে এই চাহ উদ্যোগৰ পৰা যিটো বেকৱাৰ্ড লিংকেজ ফৰৱাৰ্ড লিংকেজ এইবিলাক এইবিলাক তেওঁলোকে কোনো ধৰণৰ ব্যৱহাৰ কৰি যে ৰাজ্যখনক আৰু উদ্যোগ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ কথা তেওঁলোকে ভবা নাই যি হওক বাৰু গোটেই ব্ৰিটিছ শাসন কালত স্বাধীনতালৈকে আমাৰ স্বাধীনতা পোৱালৈকে কোনো ধৰণৰ বিশেষ উদ্যোগৰ ক্ষেত্ৰত এই দুটাৰ বাহিৰে আৰু কোনো ধৰণৰ আপুনি চাহৰ কথা কওঁতে আৰু এটা কথা আছে যে এতিয়া ধৰক সেই সময়ত অসমৰ চাহেই আছিলে ভাৰতবৰ্ষৰ একমাত্ৰ ৰপ্তানিৰ চাহৰ ক্ষেত্ৰত মানে প্ৰায় 75% প্ৰডাকশ্যন অসমতে হৈছিলে কিন্তু তাৰপিছত ভাৰতৰ বেলেগ বেলেগ ঠাইতো প্ৰডাকশ্যন হৈছে নীলগিৰি অঞ্চলত হৈছে ৱেষ্ট বেংগলত যথেষ্ট হৈছে তাৰোপৰি যিটো ফৰেইন কম্পিটিশ্যন আমাৰ যিটো বিদেশী চাহ আফ্ৰিকান কাণ্ট্ৰিৰ পৰা আহিছে চাইনাৰ পৰা আহিছে শ্ৰীলংকাৰ চাহ আহিছে গতিকে সেইবিলাকৰ লগত আমাৰ চাহে কম্পিট কৰিব নোৱাৰাৰ কাৰণে মই ভাবোঁ যে আমাৰ যিটো চাহ উদ্যোগ যি গতিত বাঢ়ি যাব লাগিছিল সেই এটা বাঢ়ি যাব নোৱাৰিলে আৰু অন্যান্য অন্য কিছুমান কাৰণ হ'ব পাৰে ধৰক এতিয়া চাহৰ আমাৰ যথেষ্ট ডিমাণ্ড আছে ডিমাণ্ড নাই বুলি মই নকওঁ কিন্তু চাহৰ যিটো ছাবষ্টিটিউট যিবিলাক আমাৰ ইয়াতে ছফ্ট ড্ৰিংক আছে ই আছে সেইবিলাকেও বহুত চাহৰ ডিমাণ্ডটো কমাই দিছে যি নহওক যে মই ভাবোঁ যে এই চাহে যদি এটা পজিটিভ ৰোল প্লে' কৰিবলগীয়া হয় যদি কোৱালিটি অফ টি এইটো ইম্প্ৰুভ কৰিব কেনেকৈ কৰে চৰকাৰৰ প্ৰশাসনে কেনেকৈ কৰে বা টি বোৰ্ডে কি ভাবিছে সেই বিষয়ে আমি বিশেষ নাজানো মই ভাবোঁ কিছু পজিটিভ ষ্টেপ লোৱাটো উচিত চাহ উদ্যোগটো ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড বুলি কয় লেপেটকাটা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ লেপেটকাটা আলটিমেটলি আৰম্ভ হৈছে আলটিমেটলি বুলি কওঁ এইটো একচুৱেলি বহুত পুৰণা ডিমাণ্ড আছিল যেতিয়া আছাম একৰ্ডত এই কথাটো আছিল যে গেছ ক্ৰেকাৰ এইটো সাংঘাতিক জৰুৰী আছিল এইটো কাৰণে যে নেচাৰেল গেছ বহুত পুৰি পেলাব লগা হৈছিল কোটি কোটি টকাৰ মানে ক্ষতি হৈ আছিল তেতিয়া অসমৰ মানুহৰ ডিমাণ্ড আছিল যে ইয়াতে গেছ ক্ৰেকাৰ ইউনিট খুলিব লাগে আৰু সেই গেছ ক্ৰেকাৰ ইউনিট খুলি যিটো হেৰি ওলাব যিটো বাই প্ৰডাক্ট যিটো তেওঁ উৎপাদন ওলাব যিটো মানে পলি এথিলিন বুলি কয় পলি এথিলিন দুই ধৰণৰ আছে এইটো কিন্তু বহুত ধৰণৰ আধুনিক এই প্লাষ্টিক ইণ্ডাষ্ট্ৰিজ মানে হ'ব পাৰে সেইটো ইমান দিন ধৰি ডিমাণ্ড আছিল কিন্তু আলটিমেটলি বৰ্তমান গভৰ্মেণ্ট চেণ্ট্ৰেল গভৰ্মেণ্ট এইটো ঊনৈছশ তাৰ কাৰণে ছাৰ মই আপুনি কোৱাটোৱে যে এতিয়া সেইটোৰ ওপৰত বেছ কৰি যদি অসমৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কৰিবলগীয়া হয় তেতিয়া প্লাষ্টিক ইণ্ডাষ্ট্ৰিৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ এতিয়াৰ পৰাই আৰম্ভ কৰিব হয়
এটা আনো কব লাগিব সেইটো তাৰ কাৰণ তাতে এটা ষ্ট্ৰেজ দিলে বুজা যাব যে কিমান অসমৰ অৰ্থনৈতিক ক্ষেত্ৰত কিমান এটা ডাঙৰ ৰোল প্লে কৰিব পাৰে যে নিবনুৱা সমস্যা ভালেখিনি দূৰ কৰিব পাৰে য'ত ডাইৰেক্ট মানে এপইণ্টমেণ্ট এমপ্লয়মেণ্ট হ'ব 8,000ৰ ওপৰত আৰু ইনডাইৰেক্টলি বিভিন্ন ধৰণৰ সৰু সুৰা ইণ্ডাষ্ট্ৰি কৰি সাধাৰণতে 1,00,000 ওপৰত হেৰি হ'ব পাৰে গতিকে এইটো এটা ডাঙৰ আশাৰ কথা আই থিংক এইটো এটা ফ্লেগশ্বিপ ইণ্ডাষ্ট্ৰি হোৱা উচিত হ'ব কিন্তু অতি লেহেম গতিত এইটো হৈ আছে তেওঁলোকে কৈছিল যে 1911 চনৰ শেষৰ ফালে এইটো মানে কমপ্লিট হ'ব যাৰ আশা কৰা যায় নহ'লেও আৰু মানে 500 মান লগাব পাৰে ঠিক আছে আলম ছাৰ আৰু বৰুৱা ছাৰ এই প্ৰত্যাশাটো আমি বান্ধি লৈছোঁ যে এনেকুৱা মানে হওক অসমৰ উন্নতি হওক আৰু এই প্ৰত্যাশাৰ মানে প্ৰত্যাশাৰে আমি শেষ কৰিব খুজিছোঁ অনুষ্ঠানটো আমাৰ আৰু এই অনুষ্ঠানটো ভাগ লোৱাৰ কাৰণে মই দুজনকে আকৌ ধন্যবাদ জনাইছোঁ আৰু আমাৰ শিক্ষাৰসকলকো ধন্যবাদ জনাইছোঁ।